তেখেতৰ আমাৰ ক্যাজুয়েলিটিত এক তাৰিখে আহিছিল। তেখেতৰ হিষ্ট্ৰি আছে ফিজিকেল এছল্ট 30 তাৰিখে ৰাতি দেৰগাঁও কুম্বাই দেৰগাঁৱত তেখেতক মাৰ পিটিছিল আৰু ইয়াতে ক্যাজুয়েলিটিত আহিছে ৰাতি পুৱা ৰাতিপুৱা 1 তাৰিখৰ 12:30 বজাত। তাৰপিছত আমি লোকেল এক্সামিন আমি অৰ্থপেডিক্সৰ চালে চাৰ্জিকেলত ভৰ্তি হৈছিল চুৱেলিং এণ্ড টেণ্ডাৰনেছ অফ দি ৰাইট নি জইণ্ট আৰু ভৰি ৰাইট চাইডে অকণমান টেণ্ডাৰনেছ আৰু ডুব পাইছিল। এতিয়া ছাছপেক্টেড পেচেণ্টটো DVD বুলি ভাবিছিল, ডিপ ব্ৰেইন থ্ৰম্ব'ছিছ। পেচেণ্টটো এডমিট হৈ আছিল কিন্তু এই পেচেণ্টটো যোনদিনাৰ পৰা এডমিট হৈছে সেইদিনাৰ পৰাই এগেইনষ্ট মেডিকেল এডভাইচ যাওঁ যাওঁকৈ কৈছিল আৰু আমি মই ট্ৰিটমেণ্ট নলওঁ মই যাম বুলি কৈছিল। এই মানুহজনৰ লগত পুতেক আৰু মাক আছিল। তো 3 তাৰিখে পুতেকে এই ডিচাৰ্জ এগেইনষ্ট মেডিকেল এডভাইচ দিনৰ দুপৰীয়া 12 বজাত লৈছে। লৈ পেলাই তেখেতে বোলে কিবা দৰৱ কিনিবলৈ তললৈ নামি আহিছিল আৰু মাক দেউতাকৰ লগত আছিল। তাৰপিছত মানুহজন নোহোৱা হৈছে। আমি ইনফৰ্মেশ্যন পুলিচ ইনফৰ্মেশ্যন আমিও দিলোঁ আৰু পুলিচ ইনফৰ্মেশ্যনত CCTV যিহেতু আমাৰ ৱাৰ্ডত আছে CCTV ক্লিয়াৰলি আপোনালোকক মই CCTV কাটিংছ দি দিছোঁ। তেখেতে নিজে বাপেকজনে নিজে খোজকাঢ়ি ওলাই গৈছে। ফাৰ্ষ্ট অফ অল পেচেণ্ট ইজ ডিচাৰ্জ এগেইনষ্ট মেডিকেল এডভাইচ। তাৰপিছত ক'ত গৈছে আমি নাজানো। ছেকেণ্ডলি মাক লগত আছে সেইকাৰণে আই ডোণ্ট থিংক চ' ইজ দ্য ৰেচপনচিবিলিটি অফ গুৱাহাটী মেডিকেল কলেজ কি পেচেণ্টটো তাৰ পৰা ক'ত গ'ল। এণ্ড ইট ইজ দ্য প্ৰুফ ডেট মানুহজন নিজে ওলাই গৈছে থ্ৰু দ্য CCTV ফুটিং। কিন্তু কি কি থাকিব পাৰে আচলতে কিহৰ বাবে তেওঁ এনেকুৱা ধৰণৰ কৰিছে তাহাঁতৰ মূৰটো। এতিয়া মই হিষ্ট্ৰীখন পঢ়ি পেলাই হিষ্ট্ৰী অফ এলেজ এছল্ট 30 তাৰিখে দেৰগাঁৱতে বাপেকক পিটিছে আৰু মাৰপিট কৰিছে। চ' মে বি দেৰ ইজ চাম ইনচিডেণ্ট তাতে কিবা এটা হৈছে মে বি সেইটো লৈ পেলাই তেখেত ওলাই পেলাই গুচি গৈছে। কেলৈ তেখেত যেতিয়াৰ পৰাই ভিতৰত আছে তেতিয়াৰ পৰাই হস্পিটেলত কৈ আছিল মই নাথাকোঁ।